Hello everyone, notun eta recipe video hote punorbar swagatam janalo. Aji bhabisu pani pitha banao aru pani pitha moinu keneke banao tar recipe tu apnalokor agot share korim boli bhabilu. Aru tar kane eya chaul moi tiyai rakhisilu 2 ghonta ban agot. Aru ekhine chaul kini dhuniya ke kumoli gol. Aru tar kane e dhuniya ke chaul kini dhui lolu aru loita michi bati didim. Aru moinu keneke banao tar ke he ekoman dekhabo bisarisu. Hokole pani pitha banabo jane moi keneke banao tar ekoman video tu koi dekham. Aji ekhine pani পিঠাখিনি মানে মই জহা চাউল দি বনাম আৰু ঘৰৰ জহা চাউল আছেলে আৰু হে জহা চাউলখিনি পানী পিঠাখিনি বনাব লৈছো আৰু ঘৰৰ জহা চাউল দি পানী পিঠা বনালে গুণটো যে বহুত ধুনিয়া আহে খাবলে ভাল লাগে হেকানে মই ঘৰৰ জহা চাউলকে লৈ লৈছো আৰু চাউলখিনি লৈকে মিছি বাটি দি অকণমান ফ্লেভাৰৰ কাৰণে মই দুটা কেঁচা জলকীয়া আৰু অকণমান দিছো আধা আদি ধুনিয়াকে পেষ্ট এটা বনাই ললো দেখিছনে চাউলখিনি আৰু তাৰ লগতে মই পানীও একাপ দিছিলো আৰু এনেকে মই পেষ্টখিনি বনাই ললো চাউলখিনি আৰু এতিয়া ইয়া দেখিছনে মই মেটাৰ রেডি হৈ গল ধুনিয়াকে আৰু একদম পুৰা তাতে দিছো নিমখ আৰু নিমখ অকণমান কৰণ অনুসাৰে দিছো যেহেতু কি এটো পানী পিঠা নিমখীয়া হলে ভাল লাগে আৰু বেটাৰটো অকণমান ডাঠ হৈছে ডাঠৰ কাৰণে মই ইয়াতে দিছো পানী পানীখিনি দি ধুনিয়াকে অকণমান পাতলা বেটাৰ কৰি লৈছো ডাঠ বেটাৰ হলে মানে অকণ দিগদাৰ হয় পিঠাটো ফাটি যায় আৰু যিমান পাৰে আপোনালোকে পাতল কৰিব চেষ্টা কৰিব বেটাৰটো আৰু তাতে মই এতিয়া দিছো তেলখন পাতি দিলোঁ অকণমান তাতে দিছো মিঠাতেল আৰু অকণমান বেটাৰখিনিতো অকণ মিঠাতেল দি লৈছো লৈ এতিয়া ধুনীয়াকৈ তেলখন গৰম হৈছে এহেতা দি মই ধুনীয়াকৈ ত্ৰিখন দাঙি এনেকৈ ঘূৰাই ঘূৰাই দিম আৰু এনেকৈ পানী পিঠা গোটেইকেইটা ৰেডি কৰি ল'ম আপোনালোকে পানী পিঠা খাই ভাল পায় নে নাপায় কমেণ্ট কৰি জনাব মই কিন্তু বহুত বেছি ভাল পাওঁ আৰু মোৰ ল'ৰায়ো খাই বেছি ভাল পায় সেইকাৰণে বনালোঁ আগতেও বনাইছিলোঁ কিন্তু এতিয়া বহুত দিনৰ মূৰত আকৌ বনাব লৈছোঁ এতিয়া ৰাতিপুৱা ব্ৰেকফাষ্টত এনেকৈ পানী পিঠা খালে হেল্ডিও হয় আৰু এনেকৈ দুয়োটা চাইডে সেকি ল'লোঁ আৰু লৈ এতিয়া মোৰ পানী পিঠাটো ৰেডি হৈ গৈছে এনেকৈ গোটেইকেইটা বনাই ল'ম আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু অকণমান মই চাইজটো সৰু সৰুকৈ বনাইছোঁ অকণমান যদি আপোনালোকে ডাঙৰ কৰিব বিচাৰে তেনেহ'লে এহেতাতকৈ অকণমান বেছিকৈ দি টেৱাখন অকণমান ঘূৰাই দিলেই ডাঙৰ হৈ যাব আৰু মই এটা জোখতে বনাই ল'লোঁ আৰু এয়াই মোৰ অকণমান পিঠা এইখিনি হৈ গ'ল আৰু এতিয়া ল'ৰাটোক খাবলৈ দিওঁ আৰু এইখিনি পিঠা মোৰ পানী পিঠাৰ ৰেচিপিটো এনেকৈ দেখাব চেষ্টা কৰিলোঁ আৰু আদা আৰু জলকীয়া দিয়া কেনে খাবলৈ বহুত ধুনীয়া হৈছে আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে অন্য এটা ভিডিঅ'তে পুনৰ লগ পাম